নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ পাকঘৰলৈ আপোনালোকক স্বাগতম আজি 5 মিনিটতে কেনেকৈ ঘিউ বনালো চাওঁচোন আহক আজি কি কৰিব এই গাখীৰখিনি গৰম কৰিম এতিয়া গাখীৰ গৰম কৰি ইয়াত সৰ ওলাব নহয় এই সৰখিনি কাটিম কাটি পেলাই ইয়াৰ পৰা ঘিউ বনাম আগৰো অলপমান কাটি থোৱা আছে সৰ মানে সদায় এনেকৈ গাখীৰ খেলে কাটি কাটি থৈ দিয়ে কাটি থৈ দিছোঁ আজি এইখিনি মই দেখুৱাম কেনেকৈ সৰখিনি কাটিম আগৰ সৰখিনিৰ লগত একেলগে গোটাই পেলাই আৰু এতিয়া সেই ঘিউ বনাম এতিয়া গাখীৰটো উতলালৈকে উতলিলে হ'ল এনেকৈ উতলি পেলাই হয় তেতিয়াহে সৰটো উঠিব আৰু চেঁচা কৰিবলৈ থৈ দিব লাগিব আৰু দুবাৰ তিনিবাৰ গৰম কৰিলেও সৰ উঠিয়ে থাকিব কিন্তু এতিয়া আমি এবাৰহে হেৰি কৰিম একেদিনাখনে কওঁ বুলিলেও গোটেইখিনি সৰ উঠাই ল'ব পাৰে সৰ উঠাব পাৰি তেতিয়া কম হ'ব আৰু ঘিউ কিন্তু এতিয়া অকণমান সৰ আগৰো গোটাই থোৱা আছে সেই গতিকে সেই আগৰ এয়া গোটাই থৈছোঁ আগৰ এনেকৈ কাটি কাটি বটলত ভৰাই থৈ দি আছে ফ্ৰিজত থ'ব লাগিব খালি ন ফ্ৰিজত থ'ব লাগিব ইয়াৰ ইমানখিনি গোট খালে আৰু এইটো ঘিউ বটলতে থৈ দিয়া আছে অকণমান সৰটো বেছিকৈ কাটো বুলি ভাবিলে উতলটো বেছিকৈ দিব লাগে আৰু তেতিয়া সৰটো বেছি আহিব আৰু গাখীৰখিনিও ফ্ৰেছ হ'ব লাগে পানী দুনি দিব নালাগে উতলিলে এয়া এতিয়া সৰটো আছে নহয় এইটো অকণমান চেঁচা হ'লে এচটা নিচিনা হৈ যাব নহয় তেতিয়া আঁতৰাই দিলে হৈ যাব এতিয়া চেঁচা হ'বলৈ থৈ দিছোঁ নমাই দিওঁ দেই এয়া চেঁচা হ'ল এতিয়া সৰখিনি কাটিম এতিয়া গাখীৰ আমাৰ কম 1 লিটাৰমান হ'ব এনে যদি গাখীৰ যদি সৰহ হয় তেতিয়া ইয়াৰ সৰহ পৰিমাণটো বেছি হয় এতিয়া ইয়াত বেছি নোলায় আমি মানে সদায় এমাহমান থোৱা হৈছেনে নাই 10 দিনমান থৈছোঁ আমাৰ এনেই 1 লিটাৰ 1.5 লিটাৰ গাখীৰ সৰহ নহয় সেইকাৰণে আমাৰ 10 দিনমানহে থৈছোঁ কমকৈ হ'লে মানে কি হয় বহুত দিন গোটাব লাগিব এতিয়া এই একেলগে ইয়াত থৈছোঁ ইয়াত মানে কমকৈ গোটাই পেলাই সেইটোত টেমাটো তেনেকৈ ৰাখি গৈছে আৰু এতিয়া আমাৰ 10 দিনমান নে এসপ্তাহমানহে হৈছে বাৰু সৰহ গাখীৰ হ'লে সৰহকৈ হ'ব সৰ আৰু গাখীৰ কমকৈ গৰমালে কম হ'ব এতিয়া এইখিনি যেতিয়া আমি থৈ দিম নহয় আজি ঠাণ্ডা হ'লে মানে কাইলৈহে ব্যৱহাৰ কৰিম তেতিয়া সেই কাইলৈও বহুতখিনি সৰ ওলাই যাব এতিয়া গৰমে অলপ চেঁচা হওঁতে মই এয়া কম ওলাইছে এতিয়া আমি ঘিউ ইয়াত দিম সৰখিনি ডাইৰেক্ট কেৰাহীত দি দিলে হৈ গ'ল ন কেৰাহীত দিম এতিয়া এই কেৰাহীখন পাতি লৈছে ইয়াত চব গোটা হৈ আছে পূৰা ওলাইছে তেলৰ লগতে দিছে না এনেকৈ তেলৰ নিচিনাকৈ হৈ যাব হয়নে অকণকৈ তেলৰ লগতে ওলাই গৈ থাকিব তেতিয়া গোটেইখিনি বগাখিনি লুকাই পেলাই ওপৰত মানে তেলৰ নিচিনাকৈ ৰিফাইন তেলবোৰ যেনেকুৱা হয় তেনেকৈ ওপৰত ওলাই যাব গাখীৰৰ নিচিনা চব মানে বগাটো পূৰা হালধীয়া নিচিনা অকণমান হৈ যাব যিখিনি আকৌ নোলায় সেইখিনি নোলায় আৰু একদম চব কি ধুনীয়া হৈ গৈছে বগা এইবোৰ চব এতিয়া তেলৰ নিচিনাই হৈ যাব আৰু যদি এইটো ফ্ৰিজত নথয় তেতিয়া গোন্ধাব আৰু তেতিয়া আৰু এটা কথা হয় এই সাফৰটো মাৰি থ'ব লাগিব বাহিৰত থৈ দিলে আৰু কমতে বনাই থাকিব লাগিব বেছি দিন থ'ব নোৱাৰি মানে 5 দিন 10 দিন এনেকৈ বনাই থাকিব 5 দিনমানতো হৈ যায় কেতিয়াবা সৰহ গাখীৰ হ'লে তেতিয়া বোলে ঘনাই বনাব পাৰিব ফ্ৰিজত যেনিবা বহুত দিন থ'লেও একো নহয় এতিয়া অকণমান কাঢ়িম দেই এতিয়া এনেকৈ চেকনিত কাঢ়িব লাগিব মানে দাঙি দিয়া এয়া আপুনি থৈ লওক এই সীতাবোৰ দিব নালাগে আকৌ সীতাবোৰ আকৌ গৰম কৰিব লাগিব এই আকৌ হেৰি গৰম কৰিলে আকৌ ওলাব
এইকেইটাত ভৰাব লাগিব এয়া হৈ গ'ল দেখিছেনে এতিয়া চেঁচা হ'লত এয়া ভৰাইছোঁ দেই চেঁচা হ'লে ভৰাব এইটো এতিয়া যেতিয়া এনেকৈ চেঁচা হৈ যাব এনেকুৱা হৈ যাব ন এনেকুৱা হৈ যাব এইটো এসপ্তাহমান হৈছে বনোৱা এইটো এসপ্তাহ বনোৱাৰ পিছত এয়া খৰ গোটাই পেলাই আকৌ এতিয়া এইটো আজি বনাইছোঁ এই পাছত আৰু এইখিনিও এনেকুৱাই হৈ যাব এই বটলকেইটা কিন্তু আমি আগতে কিনি খোৱা বাৰু এইবোৰ মই থৈ পেলাই এনেকৈ ইয়াতে ভৰাই ভৰাই যাওঁ এয়া চাওক কি ধুনীয়া হৈছে একদম খাবলৈ বহুত ধুনীয়া